নমস্কাৰ ঢোল বজোৱাৰ মাজত অকণমান ৰৈ দিছোঁ কাৰণ নকলে বেয়া হ'ব অপূৰ্ব আৰু বিকাশৰ বৰহমথুৰি বিহুলৈ আৰু বেছি দিন নাই কুলিয়ে কন্দা বতৰত এফাকি বিহু গীতনো নোগোৱাকৈ কেনেকৈ থাকোঁ যোৱা 3 বছৰে আমি দুয়ো লগ লাগি কিছুমান বিহু গীতৰ কাম কৰিবলৈ চেষ্টা কৰি আছোঁ আৰু এই বছৰো আমি বিহুৰ প্ৰাক্ষণত আমি এটি বিহু গীত ৰিলিজ দিম বুলি ভাবিছোঁ আৰু গীতটিৰ নাম হৈছে বৰহমথুৰি আৰু প্ৰথমবাৰৰ বাবে দুয়োটাই দ্বৈত কণ্ঠত একেলগে গাবলৈ চেষ্টা কৰিছোঁ আমাক সহযোগিতা কৰিছে সংগীতা শইকীয়াই কিছুদিন পাছতেই সকলোলৈকে আগবঢ়াই দিম এটি মানে পুৰণি ৰসৰ বিহু গীতৰ সমাহাৰ লৈ যুগুত কৰি পেলাই প্ৰস্তুত কৰিছোঁ মই অপূৰ্ব আৰু অসমৰ ৰাজ্যলৈ আমাৰ বিকাশ অপূৰ্বই এইবাৰ বৰহমথুৰি এটি বিহু নাম ঘটিছে বিহু নামটি ইমানেই সুন্দৰ হৈছে ঢোলে ডগৰে তেওঁলোকে বিহুটিক আদৰিছে অসমৰ ৰাইজক ঢোলে ডগৰে আদৰিছে আমাৰ কৃষ্টি আমাৰ জাতিৰ চিনাকি বিহু আমাৰ সংস্কৃতি এইটো তেওঁলোকে ধৰি ৰাখিবৰ কাৰণে যি প্ৰচেষ্টা কৰিছে তাক অসমৰ ৰাইজে যেন স্বীকৃতি দিয়ে আশীৰ্বাদ কৰে এই